যিহে খাউরিয়া কানে না সানা তো যে খাউরিয়া প্রভু এখন কি কাপড় নিছ মাইকী মানুষ না তবে মুখ দেখা না মুখ দেখা না তই তো জীবনে ভালো দেখাব পৰা নাছিলি নহয় ভালো কি চাই আছ ব এখাৰ কথা আছে বুঢ়া জানিলে মানে মাটিৰে পিৰা খাব জানিলে মানে চাউলে পিৰা তোমাৰ মাফৰ নতুন বা খাওঁ বুলি কে তোকাৰ খবৰ দিলা আমার কারণে হল মন ভাত খুয়া বুঝি পালি খা পেট ভরে খা যোৱা সপ্তাহত পানেশ্বৰ ঘৰত তাত জীয়েকৰ তুলিন দি আছিলা নহয় তাতে ছাগলীয়ে মোক টিপ টিপটপকৈ বনাই দিছেই খাই আহিলোঁ এসপ্তাহ হোৱা কাৰণে এই লেবৰা হাতখন মই ধুৱাই নাই নহয় সেইকাৰণে আজিলৈকে মোক গোন্ধ ওলাই আছে কুঁহি আছো মই সেইকাৰণে নিৰামিষ উলিয় শুই শুই ভাত খাই থাকোঁ আৰু মই